নমস্কাৰ প্ৰিয়দৰ্শক আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ আহি আছে শাওনুৰ মাহ আৰু ইয়াৰ বাবে আপুনি কৰিব পাৰিব এটা আচৰিত ধৰণৰ উপায় যিটো উপায় কৰিবলৈ বহুত সহজ হ'ব আৰু এইটো আপুনি ডেইলী লাইফতো কৰিব পাৰিব কাৰণ শাওণৰ মাহটো বহুত বেছি শক্তিশালী হিচাপে মানা হয় এই শাওণৰ মাহত ভগৱান শিৱৰ পূজা অৰ্চনাও কৰা হয় আৰু এইটোও মানি অহা হৈছে যে এই শাওণ মাহত আপুনি সঁচা মনেৰে যি কামনা কৰে তথা শুদ্ধ মনেৰে উপায় কৰে সেই উপায়টোৰ আপুনি এশ শতাংশ ৰিজাল্ট নিশ্চয় পাব আজি মই আপোনাক ইয়াৰ বিষয়ে বিতংভাৱে জনাম ভিডিঅ'টো আৰ আৰম্ভণিৰ পৰা শেষলৈ নিশ্চয় চাই থাকিব প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজীলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব ওম নম শিৱাই প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ অসমীয়া শাওণ মাহ আৰম্ভ হ'ব ওঠৰ জুলাই শুক্ৰবাৰৰ পৰা আৰু এই শাওণ মাহ সমাপ্ত হ'ব সোতৰ আগষ্ট ৰবিবাৰে এই শাওণ মাহত চাৰিটা সোমবাৰ আহিব প্ৰথম সোমবাৰটো হ'ব একৈছ জুলাই দ্বিতীয়টো হ'ব আঠাইছ জুলাই তৃতীয়টো হ'ব চাৰি আগষ্ট আৰু চতুৰ্থ সোমবাৰটো হ'ব এঘাৰ আগষ্ট এই চাৰিটা সোমবাৰ আহিব শাওণ মাহত আৰু এই সোমবাৰকেইটা বহুত প্ৰয়োজনীয় হয় আৰু এটা কথা এই শাওণৰ মাহত সোমবাৰটোকো প্ৰয়োজনীয় বুলি মনা হয় আৰু শনিবাৰটোকো প্ৰয়োজনীয় বুলি মনা হয় আচলতে গোটেই শাওণ মাহটোৱে বহুত প্ৰয়োজনীয় হয় কিন্তু কিছুমান মানুহে কেৱল সোমবাৰ আৰু শনিবাৰটো পালন কৰে আৰু এই দিনকেইটাত ব্ৰত ৰাখে ব্ৰত কৰা নকৰাটো আপোনাৰ কথা ব্ৰত নকৰিলেও আপুনি উপায়টো কৰিব পাৰিব কেৱল এটা কথাৰ ওপৰত ধ্যান দিব লাগিব যে উপায়টো কৰি থকা দিনকেইটাত আপুনি নিৰামিষ ভোজন কৰিব লাগিব আমিষ ভোজন কৰিব নোৱাৰিব শাওণৰ মাহটোত এনেও নন ভেজ খাব নালাগে যিমান পাৰে পাতল আহাৰ গ্ৰহণ কৰিব লাগে আৰু এটা কথাৰ ওপৰত গুৰুত্ব দিব যে যেতিয়াই আপুনি যিকোনো প্ৰতিকাৰ কৰে যিকোনো উপায় কৰে সেই সময়ত আপুনি কাৰো মনত জানি বুজি দুখ কষ্ট দিব নালাগে সন্মুখৰজনে যি কৰি আছে সেইটো তেওঁৰ কৰ্ম কিন্তু আপুনি এইটো কথাৰ ওপৰত ধ্যান দিব যে বেয়া শব্দ নক'ব তাকো দুখ কষ্ট নিদিব সকলোতকৈ প্ৰথমে এটা লক্ষ্য ল'ব লাগে যে যিমান পাৰে আপুনি মানুহক সহায় কৰিব আনৰ সদায় ভাল চিন্তা কৰিব দ্বিতীয়তে ধৰক আপোনাৰ এনেকুৱা এটা মনোকামনা আছে যিটো বহুত বছৰৰ পৰা পূৰ্ণ হোৱা নাই আৰু আপুনি হাৰ মানি গৈছে আপুনি গিভ আপ কৰিছে তেতিয়া আপুনি এই উপায়টো কৰিব পাৰে আপুনি কি কৰিব লাগিব আপুনি খাই ভাল পোৱা যিকোনো এটা বস্তু ত্যাগ কৰিব লাগিব যিটো বস্তু খাই আপুনি বহুত ভাল পায় সেই বস্তুটো আপুনি ত্যাগ কৰিব লাগিব গোটেই শাওণ মাহটোৰ বাবে যিকোনো ফল আপুনি ত্যাগ কৰিব পাৰে যিটো ফল আপোনাৰ ফেভৰেট হয় গোটেই শাওণ মাহটোৰ বাবে এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব আপুনি এনেকৈও কৰিব পাৰে যে যেতিয়ালৈকে মোৰ এই ইচ্ছাটো পূৰ্ণ নহয় তেতিয়ালৈকে মই এই বস্তুটো নাখাওঁ তৃতীয়তে যিটো মই আপোনাক ক'বলৈ ওলাইছোঁ এইটো হ'ল মুখ্য উপায় যিটো আপুনি কৰিব লাগিব আপোনাৰ মনোকামনাৰ বাবে আপুনি কি কৰিব লাগিব এটা গিলাচত আপুনি পানী ল'ব যিকোনো গিলাচত আপুনি পানী ল'ব পাৰিব সেই পানীখিনিত এটা তুলসীৰ পাত দিব তুলসীৰ পাতৰ সলনি আপুনি বেলপাতো দিব পাৰে এই উপায়টো আপুনি শাওণ মাহৰ প্ৰতিটো সোমবাৰ আৰু শনিবাৰে কৰিব পাৰে অথবা গোটেই শাওণ মাহটোত প্ৰতিদিনে আপুনি কৰিব পাৰে এইটো আৰু সকলোতকৈ ভাল হ'ব আপুনি গিলাচটোত পানী ভৰাই দিলে তাত এটা যিকোনো পাত ৰাখি দিলে তাৰপিছত আপুনি গিলাচটো ঘৰৰ উত্তৰ দিশত ৰাখি দিব নৰ্থ ডাইৰেকশ্যনত যিকোনো ৰুমৰ উত্তৰ দিশত ৰাখিব পাৰিব গিলাচটো আপুনি সোমবাৰৰ দিনা ৰাখিব লাগিব গোটেই দিনটোৰ ভিতৰত যিকোনো সময়তে এই উপায়টো কৰিব পাৰে গিলাচটো ৰখাৰ পিছত তিনিবাৰ ওম নম শিৱাই ক'ব ওম নম শিৱাই ওম নম শিৱাই ওম নম শিৱাই এনেকৈ আপুনি তিনিবাৰ ক'ব তাৰপিছত আপোনাৰ যিবোৰ ইচ্ছা আছে সেই ইচ্ছাবোৰ প্ৰেজেণ্টেঞ্চত ক'ব আপোনাৰ ইচ্ছাবোৰ পূৰ্ণ হৈ আছে তেনেকুৱা ধৰণে প্ৰেজেণ্টেঞ্চত ক'ব মোৰ এই কামটো হৈ গ'ল মোৰ ব্যৱসায়টো ভালদৰে চলি আছে মোৰ চাকৰিটো হৈ গ'ল এনেকুৱা ধৰণে প্ৰেজেণ্টেঞ্চত ক'ব লাগিব গোটেই ৰাতিটো গিলাচটো তেনেকৈয়ে থাকিব দিব পিছদিনা ৰাতিপুৱা সেই পানীখিনি যিকোনো ফুলৰ টাবত দি দিব তাৰপিছত তৎক্ষণাত গিলাচটোত পানী ভৰাব এটা পাত দিব আৰু সেই ঠাইতে ৰাখি দিব গিলাচটোত পানীখিনি চৌব্বিছ ঘণ্টাৰ বাবে আপুনি ৰাখিবই লাগিব কেতিয়াবা আপুনি পাহৰি গ'লেও কোনো কথা নাই যদি আপুনি ক'ৰবাত বাহিৰত গৈছে তাতো আপুনি এই উপায়টো কৰিব পাৰে পানীৰ গিলাচটো আপুনি ঘৰৰ মন্দিৰতো ৰাখিব পাৰে এইটো উপায় আপুনি নিশ্চয় কৰিব শুদ্ধ মনেৰে কৰিব পৰিৱৰ্তন আপুনি নিশ্চয় দেখিবলৈ পাব কিছুমানৰ ক্ষেত্ৰত উপায়টো কৰি থকাৰ সময়তে ইচ্ছাটো পূৰ্ণ হৈ যায় এতিয়া মই আপোনাক দ্বিতীয় উপায়টোৰ বিষয়ে জনাওঁ এই উপায়টো আপুনি শুদ্ধ মনেৰে কৰিব আপোনাৰ ইচ্ছা নিশ্চয় পূৰ্ণ হ'ব আপুনি কি কৰিব এটা বেলপাত ল'ব সেই বেলপাতটোত নিজৰ ইচ্ছাৰ কথা কৈ শিৱলিংগত অৰ্পণ কৰিব এঘাৰ দিন এই উপায়টো কৰিব লাগিব শাওণ মাহৰ প্ৰথম সোমবাৰটোৰ পৰা আৰম্ভ কৰিব আৰু প্ৰতিদিনে কৰিব সোমবাৰৰ পৰা একেৰাহে এঘাৰ দিন কৰিব লাগিব সেই উপায়টো আপুনি যিকোনো এটা মন্দিৰৰ শিৱলিংগতে কৰিব লাগিব প্ৰথম দিনা যিটো শিৱলিংগত বেলপাতটো অৰ্পণ কৰিছে বাকীকেইটা দিনতো আপুনি সেই শিৱলিংগটোতে বেলপাত অৰ্পণ কৰিব লাগিব এতিয়া মই আপোনাক ক'ব বিচাৰিছোঁ তৃতীয় উপায়টোৰ বিষয় এই উপায়টো বহুত বেছি শক্তিশালী হয় ইয়াৰ বাবে আপুনি কি কৰিব লাগিব এটা বেলপাত ল'ব সেই বেলপাতটোত আপুনি ওম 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 তিনিওটা পাততে তিনিটা ওম লিখিব লাগিব সেন্দুৰেৰে লিখিব এনেকৈ আপুনি শাওণ মাহৰ প্ৰতিটো সোমবাৰতে শিৱলিংগত অৰ্পণ কৰিব যদি আপুনি গোটেই শাওণ মাহটোৰ প্ৰতিটো দিনতে এইটো কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে গোটেইকেইটা দিন কৰিব নোৱাৰিলেও কমচে কম চাৰিটা সোমবাৰত কৰিব অথবা সোমবাৰৰ পৰা আৰম্ভ কৰি এঘাৰ দিন কণ্টিনিউ কৰিব এই যিকেইটা উপায়ৰ কথা কোৱা হ'ল প্ৰয়োজনীয় নহয় যে আপুনি গোটেইকেইটাই কৰিব আপুনি যিমানখিনি কৰিব পাৰে সিমানখিনিয়ে কৰিব কেৱল শুদ্ধ মনেৰে কৰিব সম্পূৰ্ণ ভক্তিভাৱেৰে বিশ্বাসেৰে কৰিব মেইন কথা হ'ল নিজৰ কৰ্মৰ ওপৰত ধ্যান দিব কাৰো মনত দুখ কষ্ট নিদিব আৰু যিমান পাৰে দান দক্ষিণা কৰিবলৈ চেষ্টা কৰিব যিমান পাৰে আনক সেৱা শুশ্ৰূষা কৰিব নিজৰ হাতেৰে আনক খাবলৈ দিব প্ৰিয়দৰ্শক শাওণ মাহৰ সকলোকে শুভেচ্ছা জনাইছোঁ উপায়খিনি কৰক আৰু নিজৰ আশাবোৰ পূৰ্ণ কৰক কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ